नमस्कार बंधुসকল মই ইমৰান আৰু আপুনি ভিডিঅ' চাইছে ইমৰান এম্বলাগৰ নামৰ চেনেলটো। তো বন্ধুসকল আপুনি কি হেডফোন লাগে গান শুনি ভাল পায় না? যদি আপুনি হেডফোন লাগে গান শুনি ভাল পায় তেতিয়াহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে। আপুনি এটা সৰু হেডফোনৰ সেটিংছৰ বিষয়ে জানি লওক। তো আপুনি কি কৰিব, আপোনাৰ মোবাইলত সেটিংছ লিখা আছে, সেটিংছত যাব আৰু গৈ পেলাই আপুনি কৰিব তলত যাব, গৈ পেলাই দেখাব ইয়াত সাউন্ড এন্ড ভাইব্রেশন ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰিলে আপোনালোকে তলত যাব, গৈ পেলাই দেখাব সাউন্ড ইফেক্টছ আৰু সাউন্ড ইফেক্টছত ক্লিক কৰিলে আপোনালোকে দেখা পাইছে ইয়াত লিখা আছে এমাজন। এইটো আপুনি দেখাইছে ইয়াত, এইটো অন কৰি দিব। অন কৰি আপোনালোকে আপুনি কোনটো হেডফোনত গান শুনি আছে, যদি আপুনি ব্লুটুথ শুনি আছে তো ব্লুটুথ লগাই দিব, মানে যোনটো শুনি আছে শুনি পেলাই আপুনি এনেকৈ লগাই দিব। লগাবলৈ আপোনালোকে আপুনি গানটো শুনি চাব, এটা বেলেগ ধৰণৰ আপুনি সাউন্ড শুনিবলৈ পাব, বহুত